ধুবুৰীৰ ৰাইজে আজমল মুক্ত কৰিব বিচাৰিছে ধুবুৰী আৰু কংগ্ৰেছ মুক্ত কৰিব বিচাৰিছে যিগৰাকী ব্যক্তি বনমন্ত্ৰী হৈ আছিল দীৰ্ঘদিন ধৰি কৃষিমন্ত্ৰী হৈ আছিল এগৰাকী ব্যৰ্থ মন্ত্ৰী আৰু যিগৰাকী ব্যক্তিয়ে তেখেতৰ গাতে লাগি থকা কাৰণ চামগুৰিত তেখেতৰ ঘৰ কংগ্ৰেছ লাগিয়ে আছে তাত থকা আপুৰুগীয়া গড়কেইটাক সুৰক্ষা দিব নোৱাৰিলে ধুবুৰী ইমান সমস্যা বহুল এটা অঞ্চলৰ জনসাধাৰণক তেখেতে কিদৰে সুৰক্ষা আৰু নিৰাপত্তা দিব বেলেগ বেলেগ ঠাইলৈ গৈছোঁ আৰু অনুভৱ কৰিছোঁ যে ধুবুৰী ৰাইজে ধুবুৰী সংসদীয় সমষ্টিটো আজমল মুক্ত কৰিব বিচাৰিছে আৰু কংগ্ৰেছ মুক্ত কৰিব বিচাৰিছে কংগ্ৰেছৰ তিতা কেহা ভালকৈ পালে কংগ্ৰেছৰ শাসনত আৰু ধৰ্মীয় সংখ্যালঘুসকলে কংগ্ৰেছক ক্ষমতাত ৰখাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে বিশেষকৈ ধুবুৰীৰ এই সংসদীয় সমষ্টিটোৰ ৰাইজে আৰু তাৰপিছত আহি পৰিল আজমল আৰু আজমল চাহাবৰ এটাই মূল লক্ষ্য অন্য কোনো ৰাজনীতি নাই তেওঁৰ ব্যৱসায়েই হৈছে প্ৰথম আৰু শেষ কথা গতিকে ধুবুৰীৰ ৰাইজে আজমল মুক্ত কৰিব বিচাৰিছে ধুবুৰী আৰু কংগ্ৰেছ মুক্ত কৰিব বিচাৰিছে আৰু আপোনালোকে জানেই যিগৰাকী ব্যক্তি বনমন্ত্ৰী হৈ আছিল দীৰ্ঘদিন ধৰি কৃষিমন্ত্ৰী হৈ আছিল এগৰাকী ব্যৰ্থ মন্ত্ৰী আৰু যিগৰাকী ব্যক্তিয়ে তেখেতৰ গাতে লাগি থকা কাৰণ চামগুৰিত তেখেতৰ ঘৰ কংগ্ৰেছ লাগিয়ে আছে তাত থকা আপুৰুগীয়া গড়কেইটাক সুৰক্ষা দিব নোৱাৰিলে ধুবুৰী ইমান সমস্যা বহুল এটা অঞ্চলৰ জনসাধাৰণক তেখেতে কিদৰে সুৰক্ষা আৰু নিৰাপত্তা দিব এই কথাখিনি মানুহে বুজিছে মাননীয় মুখ্যমন্ত্ৰীৰ যোৱা সময়ছোৱাৰ যি কাম কাজ কৰা ষ্টাইল যিধৰণেৰে ডেভেলপমেণ্টৰ উন্নয়নৰ কাম কৰিছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত আনকি গোৱালপ্ৰাত আজি য'ত এই সভাখন হৈছে কাষতে নদী আছে গৰাখহনীয়া ৰ'দৰ বাবে তাত তিনিশ কোটি টকা দিছে ইয়াত মেডিকেল কলেজ হ'ব ৰেলৱে লাইন ব্ৰডগজ আৰু আৰু কি কৰা নাই ৰাস্তা পদূলিকে ধৰি ডেভেলপমেণ্টৰ বা বহুতখিনি কাম যুগিক উপাত কাম হৈ আছে গতিকে যিখিনি উন্নয়নৰ কাম হৈছে আৰু ইয়াৰ মানুহে আশা কৰে যে তেওঁলোকেও মাটিৰ প্ৰত্যাপক মাটি বাৰীৰ যিবিলাক সমস্যা আছে ইয়াৰ ৰাইজে আশা কৰে অৰুণোদয় পাওক ইয়াৰ ৰাইজে বিচাৰে ৰেচন কাৰ্ড পাওক ইয়াৰ শিক্ষিত ল'ৰা ছোৱালীয়ে বিচাৰে যে আমি আৰু শিক্ষা দীক্ষা গ্ৰহণ কৰিবলৈ চৰকাৰৰ পৰা সা সুবিধা পাওঁ গতিকে আমি ভাবোঁ যে এইবাৰ পৰিৱৰ্তন এটা নিশ্চয় আহিব আৰু জাভেদ ইছলাম এগৰাকী সৰ্বৰোহী যুৱক তেওঁৰ নিজেও বিধায়ক আছিল দেউতাকো জেহিৰুল ইছলাম দীঘলীয়া দিন ধৰি শাসনত আছিল মন্ত্ৰী হৈ আছিল মাকো মন্ত্ৰী আছিল এটা ভাল পৰিয়ালৰ এজন সন্তান স্থানীয় সন্তান আমি ভাবোঁ যে এইবাৰ তেখেতসকলে এক ব্যাপক ৰাজনৈতিক পৰিৱৰ্তন আনিব আৰু জাভেদ ইছলাম ইয়াৰ পৰা জয়ী হ'ব আপুনি জৰাপানীৰ জৰাপানী এই জৰাপানীবোৰ দিলে নিজৰ যদি অলপ কিবা অসুখ চসুখ থাকে আনলৈহে যাব বহুত সংক্ৰমিত বেমাৰটো মানুহৰ থাকে মই তেখেতৰ আছে বুলি মই কোৱা নাই থাকিলেতো এইবিলাক যাব নহয় গতিকে তেখেত আৰু সু চিকিৎসাৰ বাবে বাহিৰত থাকিব ইয়াত জৰা মানুহে বুজিলে এইবাৰ জৰা পোকাই কিন্তু কাম নিদিয়ে আৰু এম পি হ'বলৈ বেজ নালাগে নহয় বেজালী কাৰোবাৰ নকৰিলেও চলি যায় নহয় জানো থেংক ইউ চাওক আমি সকলো ধৰ্মৰ প্ৰতি সহনশীল আৰু যিদৰে আমি গীতা ভাগৱতক সন্মান কৰোঁ ঠিক তেনেদৰে কুৰাণ শ্বৰীফ কুৰাণ আৰু খ্ৰীষ্টানৰ বাইবেলকো আমি শ্ৰদ্ধা জনাওঁ আমাৰ সকলো ধৰ্মৰ প্ৰতি শ্ৰদ্ধা আছে সকলো মানুহ